Is anybody saying welcome back? বৰপেটা আজিলৈকে মই কেতিয়াও গৈ পোৱা নাছিলোঁ, কিন্তু সৰুৰে পৰা বৰ ইচ্ছা এটা আছিল। আজি ফাকুৱাৰ এই পবিত্ৰ দিনত মই গৈ আছোঁ বৰপেটা সত্ৰ। বলক মই আৰু আপোনালোক আজিৰ এই দিনটো একেলগে উপভোগ কৰোঁ। নমস্কাৰ, গুড মৰ্ণিং। মই এতিয়া বৰ্তমান আছোঁ চানমাৰিত। ৰাতিপুৱা 8 বাজিছে আৰু পোনপ্ৰথমে সকলোকে অলপমান নইজ আহিব পাৰে, গাড়ী চাড়ি চলি আছে। পোনপ্ৰথমে সকলোকে ফাকুৱাৰ ওলগ যাচিলোঁ আৰু ফাকুৱাৰ বাবেই আমাৰ বৰষুণ পৰিয়াল আৰু ৰং চেনেলৰ তৰফৰ পৰা আমি গৈ আছোঁ বৰপেটা। এতিয়া বিৰাট টোপনি ধৰিছে, মোৰ লগত গৈ আছে মই আৰু আমাৰ চিৰিলৰ অংশুমান, মানে তাৰ নামটো ধ্ৰুৱ। আৰু আজি দিনটো কি কি হয় তাতে, বহুত কাম আছে। মই তাতে গৈ এংকাৰিঙো কৰিম, গোটেই দিনটো এনজয় কৰিম বৰপেটাত। এতিয়া প্ৰথমে কফি লৈ লওঁ, কফিৰ বহুত দৰকাৰ হৈছে। কফি একাপ লৈ আমি এতিয়া চিধা যাম বৰপেটা। আৰু বৰপেটাত কি কি হয় আপোনালোক সকলোবোৰ আজি এই ভিডিঅ'টোত দেখাম। মই ঘৰৰ পৰা কি কৰিলোঁ আজি, হেৰি লৈ আহিলোঁ, গৰম পানী লৈ আহিছোঁ আৰু কফি পেকেট কিনিব লাগে। কফি খাবা নাই, পেকেট নাই, কফি কফি কফি। আৰু নেক্সট মিশ্যন কফি পেকেট ল'ব লাগিব। আমাৰ বৰপেটা যাবৰ কাৰণে স্নেক্স আমি লৈ ল'লোঁ, অলপমান চিপছ লৈছোঁ আৰু এইটোক ইয়াতে ক্ৰছ বুলি ক'লে কোনেও চিনি নাপায়, ইয়াতে বাউলি বুলি ক'লেহে চিনি পায়। এনেই এইটো বাহিৰত ক্ৰছ বুলি কয় আৰু বিশেষ একো নাই। এপেকেট কফি সাৰ পাবৰ বাবে এতিয়া কফি বনাম, গৰম পানী আনিছোঁ, দেন ব্ৰেকফাষ্ট কৰিম, তাৰপাছত বৰপেটা। জীৱনত প্ৰথমবাৰ এই জাষ্ট আহি পালোঁ কীৰ্তনঘৰ বৰপেটাৰ। আৰু প্ৰথম কথা মোৰ মাইণ্ডত আহিছে, গেটত সোমাওঁতেই দেখিলোঁ যে আপুনি যদি মন্দিৰৰ ভিতৰলৈ আহে তেনেহ'লে জাতীয় পোচাক পৰিধান কৰাটো প্ৰয়োজনীয়। কালি ৰাতি মই এটা ফাটা জিন্স এটা আছিলে, মানে মোক কৈছিলে জিন্স আৰু শ্বাৰ্ট, মই ফাটা জিন্সটো পিন্ধি পেলাই হোৱাইট শ্বাৰ্ট এটা আনিছিলোঁ। তাৰ ৰাতিপুৱা মই নিজে ভাবিলোঁ যে ভাল নালাগিব চাগে, আৰু ডেফিনেটলি মই ভাল কাম কৰি মই সঁচাকৈ ভবা নাছিলো যে বৰপেটাবাসীয়ে মোক ইমান মৰম দিব। মই আহি পোৱাৰ লগে লগে সকলোৱে মোৰ ওচৰলৈ আহিছে, মোক সুধিছে মোৰ খবৰ কি। সকলোৱে মোৰ লগত চেলফি তুলিছে, হাঁহিছে, ফূৰ্তি কৰিছে, কথা পাতিছে আৰু সকলোৱে মোক সুধিছে অৰ্ণৱ তোমাৰ খবৰ কি। মোক কোনো বংকিম বুলি মাতা নাই ইয়াতে। আমি আহি থাকোঁতে একো খোৱা নগ'ল, এতিয়া আমি খাম বৰপেটা সত্ৰ স্পেচিয়েল লুচি আৰু তৰকাৰী। ইয়াৰ মানে তোমাৰ কথা এটা ভাবি আছো, সোমাই মানে আমি দেহ খাবলৈ আহিলো। ব্ৰেকফাষ্টটো কৰি আহিলোঁ আৰু মই এক্সপেক্ট কৰা নাছিলোঁ ইমান অভাৰৱেলমিং পৰিৱেশ ইয়াতে। মই অহাৰ লগে লগে সকলোবোৰ মানুহ আহিছে, মাতিছে, মৰম কৰিছে, সকলোৱে অৰ্ণৱ বুলিয়ে মাতিছে। আৰু এতিয়া অলপ পাছত মই এংকাৰিং কৰিম, এংকাৰিঙৰ এখন স্ক্ৰিপ্ট মুখস্থটো কৰিব পৰা নাই বাৰু, কিন্তু যিমানখিনি পাৰোঁ আজি মোৰ ফালৰ পৰা দিম। কষ্ট নাই, অলপতে চিনাকি কৰি দিছোঁ দেই মোৰ ভিডিঅ'ত ত্ৰিতিস্মিতা। ত্ৰিতিস্মিতাক বাকীবিলাকে ত্ৰিতিস্মিতাকে চিনি পায় বাৰু, মই মাইনা বুলিয়ে কওঁ, সৰুৰ পৰাই চিনি পাওঁ আমাৰ মোৰ ভণ্টিৰ নিচিনা। লগতে তেখেতৰ
মাকু আমাৰ স্কুলতে আছিল মোৰ আগৰ পৰা সিনাকি ইচ্ছা নহয় আৰু যে প্ৰথমবাৰ আমি একেলগে এংকৰিং কৰিম নাই সাকসন আজি এই দিনটো সকলোৱে কিমান উপভোগ কৰি আছে শিল্পী সকলে কৰি আছে গীত নৃত্য যাত্ৰা নাট ঢুলিয়া ভাওনা কৃষ্ণ নৃত্য সত্ৰা নৃত্য নাগাৰানাম আদি পৰিৱেশন আহক আজি এই ভিডিওটোৰ জৰিয়তে এই অনুষ্ঠানটো উপভোগ কৰোঁ পঢ়াত বেয়া হওয়ার কারণে হল চাগে একদম মুখস্থ হচ্ছে নয় পড়াত বেয়া আছিল ফটো উঠিছে সৌটো চাওক মই ফাকুয়ার রঙত রঙীন হয়ে আজি অনুষ্ঠানটি উপভোগ করে আছো আৰু আজি আমাৰ মাজত আছে ৰং আৰু ৰামধেনু অভিনেতা অভিনেত্ৰীসকল শিল্পীসকলে পরিবেশন করার পাছতে এটা আমি খাবলে গৈ আছো মাছ আর ভাতের এসাজ কিন্তু মাছ ভাত খাই ভাবিল এটা পাওয়ার নেপ লম বলে কিন্তু এটা সময় হয়েছে আমার এঙ্কারিং চাওঁতে চাওঁতেচোন যাবলৈ সময় হ'ল আজিৰ এই দিনটোত বিশেষ এটা সময় নাপালোঁ আকৌ আহিব লাগিব কিন্তু এটা স্পেচিয়েল বস্তু মিছ কৰিলোঁ সেইটো হৈছে বৰপেটাৰ ফেমাছ আলু ভাজা আৰু ৰঙা ডিমা আকৌ আহিম তাৰে কামনাৰে ধন্যবাদ জয় অসম